টু হে গাইজ ওয়েলকাম বেক সবিকো। তো সকলোরে বাবে এটা সুখবর লৈ মই উজলা আহি গলো অন্য এটা নতুন ভিডিওর হইতে। আৰু গাইজ মই আজিৰ আৰম্ভণিতে কৈ থৈছোঁ যে যদিহে তোমালোকে এই ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱা, অলপো স্কিপ নকৰি যদিহে শেষলৈকে চোৱা, তো তোমালোকে জিকিব পাৰিবা 15,000 টকা আৰু সেয়াও একদম ফ্ৰীতে। ঠিক আছে, তো একদম ফ্ৰীতে তোমালোকে কেনেকৈনো 15,000 টকা জিকিব পাৰিবা আৰু সেয়া ক'ত কেনেকৈ তোমালোকে পাবা, তো সকলোবিলাক মই আজি এই ভিডিঅ'টোত কৈ আছোঁ। তো ভিডিঅ'টো বহুত মজাৰ হ'বলৈ গৈ আছে, তোমালোকে শেষলৈকে চাই থাকিবা। আৰু যদিহে তোমালোকৰ মাজৰ কোনোবাৰে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছা, তো প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল ন'টিফিকেশ্যনটো অলত ছেট কৰি থবা, যাতে মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' কিছুমান আৰু তোমালোকৰ বাবে অতি সহায় হ'ব পৰা কিছুমান ভিডিঅ' যাতে মই আহিলে তোমালোকে ন'টিফিকেশ্যনবোৰ জলদি পাই যোৱা। ঠিক আছে, তো বিশেষকৈ কথাটো মেইন কথাটোলৈ আহোঁ। তো তোমালোকে চাগে থাম্বনেইলখন দেখি গম পাই গ'লা যে এইখন এখন টুৰ্ণামেণ্ট হ'বলৈ গৈ আছে, আৰু টুৰ্ণামেণ্টখনৰ বিষয়ে মই অলপকৈ কৈ দিছোঁ যে এইখন এখন ফুল মেপ ফ্ৰী জইনিং টুৰ্ণামেণ্ট, য'ত নেকি ফাৰ্ষ্ট প্ৰাইজ আছে 15,000 ৰুপিজ। ঠিক আছে, আৰু সেয়া তোমালোকে যিকোনো এটা টিমে জিকিব পাৰিবা, আৰু ইয়াত গিল্ড ভাৰ্চেছ গিল্ড হিচাপে খেলোৱা হ'ব। ঠিক আছে, তোমালোকে যিকোনো এটা গিল্ডৰ পৰা আহি কেৱল ইউটিউবাৰ বা কিবা বুলি নহয়, যাৰ ইউটিউব চেনেল আছে বা কিবা বুলি নহয়, তো মেইনলি ইউটিউব চেনেল যাৰ যাৰ আছে, ঠিক আছে, ইউটিউব চেনেল থকা সকলক ইনভাইট কৰা হৈছে, আৰু বাকী তোমালোকে সকলেও তোমালোকে জইন কৰিব পাৰিবা। ঠিক আছে, তো গাইজ এইডোখৰতে কৈ থওঁ যে এই টুৰ্ণামেণ্টখন মই অৰ্গেনাইজো কৰা নাই, মই হষ্টো কৰা নাই, মই একো কৰা নাই, মাত্ৰ মই খেলিবলৈ যাম চাগে। ঠিক আছে, কিন্তু তথাপিও কৈ থওঁ যে অসম টীম ৰাইনো অফিচিয়েল, ঠিক আছে, তোমালোকে জানা চাগে টুলটুল, তো টুলটুলৰ এটা ইউটিউব চেনেল আছে, তো টুলটুলে তাৰ নিজৰ চেনেলত লাইভ ষ্ট্ৰীম কৰিব পৰাকৈ এইখন টুৰ্ণামেণ্ট অৰ্গেনাইজ কৰিছে, আৰু তাত সি কিয় মানে 15,000 ৰুপিজ ৰাখিছে আৰু তাৰ এটা ক্ৰাইটেৰিয়া তোমালোকক দি দিয়া হৈছে যে যদিহে তাৰ চেনেলটো 10K ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়া হয় টুৰ্ণামেণ্টখন চলি থকা অৱস্থাত, তেতিয়া সি 15,000 ৰুপিজ দিব। আৰু সবিশেষ সি তাৰ নিজৰ এটা ভিডিঅ' আপলোড কৰি তাত সকলোবিলাক ভালদৰে কৈছে যে কি কি কৰিব লাগিব, আৰু বিশেষকৈ মই ক'লোঁ যে ইউটিউবাৰ যিবিলাক আছে, ঠিক আছে, তো ইউটিউব চেনেল যাৰ আছে, ইউটিউব চেনেল থকাসকলক বিশেষকৈ ইনভাইট কৰা হৈছে, আৰু বাকীসকলেও খেলিব পাৰিবা যদিও তোমালোকক ইনভাইট কৰা নহ'লেও, বা তোমালোকে নিজে কণ্টেক্ট কৰি খেলিব পাৰিবা। আৰু এখন হ'ল ফুল মেপ টুৰ্ণামেণ্ট, ঠিক আছে, ইয়াত আনলিমিটেড কাষ্টম বা এনেকুৱা ধৰণৰ যিটো আমি CS খেলোঁ, তো তেনেকুৱা ধৰণৰ নহয়, আৰু এখন ফুল মেপ টুৰ্ণামেণ্ট হ'বলৈ গৈ আছে, আৰু তোমালোকক বহুত ভাল লাগিব যিহেতু ফুল মেপৰ মজাটো অলপ বেলেগ, হয়নে? তো ফুল মেপৰ কথাটো অলপ বেলেগ, তো ফুল মেপ টুৰ্ণামেণ্ট হয়তো এনেকৈ ধৰণে পতা হোৱা নাই, তো আৰু প্ৰাইজ মানিটো যথেষ্ট আছে, তো খেলিও ভাল লাগিব, তো তোমালোকে সকলোৱে গৈ জইন কৰিবা। আৰু এই ভিডিঅ'টো মই টুলটুলৰ অনুৰোধত বনাইছোঁ, ঠিক আছে, তো টুৰ্ণামেণ্টখন যদিও সি পাতিছে, তো মোক এটা সি ভিডিঅ' বনাই দিব ক'লে যে তুমি এনেকৈ শ্বৰ্টকৈ এটা ভিডিঅ' বনাই দিয়া যে তোমাৰ অডিয়েঞ্চখিনিও গম পায়। ঠিক আছে, মই ভাবিলোঁ কি হয় নিশ্চয় মই মোৰ নিজৰ অডিয়েঞ্চখিনিকো মই কৈ দিয়া হওক। ঠিক আছে, তো তোমালোকক ক'বৰ বাবে বিশেষকৈ মই এইটো ভিডিঅ' বনালোঁ, আৰু তোমালোকে হয়তো ভিডিঅ'টো নিশ্চয় ভাল পালা আশা ৰাখিছোঁ, আৰু যিসকলে এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই তো প্লিজ লাইক কৰি দিবা, 15,000 টকা ফ্ৰীতে জিকিব পাৰিবা, তোমালোকৰ বাবে ইমান ধুনীয়া এটা খবৰ লৈ আহিছোঁ। তো তোমালোকে যদিহে ভিডিঅ'টো লাইক নকৰা তো মোৰো বেয়া লাগিব, তো ভিডিঅ'টো এটা নিশ্চয় লাইক কৰি যাবা। ঠিক আছে, আৰু বিশেষকৈ সন্তোষ দা আহি আছে, সন্তোষ দা ঘৰলৈ আহিব, ঠিক আছে, তো অহা মাহত আহিব, বেছিকেইদিন নাই, তো মই ব্লগ বনাম আৰু সন্তোষ দা ঘৰলৈ অহা হে আৰু অলপ কিবাকিবি ফূৰ্তি কৰিম আৰু, নহয় জানো, তো সেইবিলাক ব্লগো আহিব। আৰু তোমালোকে যদিহে এতিয়ালৈকে মোৰ ব্লগিং চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তো ডেছক্ৰিপশ্যনৰ লিংক আছে, আৰু তোমালোকে গৈ ছাবস্ক্ৰাইব কৰি ল'বা, লগতে তোমালোকে টুলটুলৰ মানে টুৰ্ণামেণ্টখনৰ বিষয়ে যদি বিশেষ কিবা জানিবলগীয়া আছে, তো তাৰ চেনেলত যিটো ভিডিঅ' আহি আপলোড কৰিছে তাৰ লিংকটো মই কমেণ্ট বক্সত দি দিম, তো তোমালোকে গৈ চাব পাৰিবা। ইমানখিনি আছিল আজিৰ ভিডিঅ'টোত, তো আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ, জয় আই অসম।